দশম শ্ৰেণীৰ মৌলৰ পৰ্যাবৃত্ত শ্ৰেণীবিভাজন। আজি আমি মেণ্ডেলিভৰ পৰ্যাবৃত্ত তালিকাৰ বিষয়ে পঢ়িম। ডিমিত্ৰী ইভানোভিচ মেণ্ডেলিভ নামৰ এজন ৰাছিয়ান বিজ্ঞানী আছিল, ৰসায়ন বিজ্ঞানী, আৰু তেওঁ 1869 চনত এটা চেষ্টা কৰিছিল মৌলৰ শ্ৰেণীবিভাজনৰ। আৰু সেই সময়ত তেওঁ 63টা মৌল সেই সময়ত বিজ্ঞান জগতে জানিছিল, আৰু সেই 63টা মৌলক লৈ তেওঁ নিজৰ পৰীক্ষা নিৰীক্ষাবিলাক চলায় আৰু এখন পৰ্যাবৃত্ত তালিকা বা শ্ৰেণীবিভাজনৰ এটা তেওঁৰ আৰ্হি আমাক দি থৈ গৈছিলে। তেওঁ কি কৰিছিলে, তাৰ বাবে পাৰমাণৱিক ভৰ, ইয়াৰ আগতেও আমি পাইছোঁ যে পাৰমাণৱিক ভৰৰ ওপৰত দুই এজন বিজ্ঞানীয়ে কাম কৰি তেনেকুৱা শ্ৰেণীবিভাজনৰ ধাৰণা আমাক দি থৈ গৈছিল। এওঁ কি কৰিছিল, পাৰমাণৱিক ভৰৰ সৈতে ভৌতিক আৰু ৰাসায়নিক ধৰ্মৰ সম্পৰ্ক পৰীক্ষা কৰি চাইছিল। আৰু ইয়াৰ বাবে তেওঁ কি কৰিছিল, হাইড্ৰজেন আৰু অক্সিজেন এই দুটা মৌলক বিশেষভাৱে বাছি লৈছিল, যে বাকীবিলাক মৌলৈ হাইড্ৰজেন আৰু অক্সিজেনৰ সৈতে কি ধৰণে বিক্ৰিয়া কৰে বা কি ধৰণে যৌগ গঠন কৰে সেইধৰণে তেওঁ পৰীক্ষা কৰিবলৈ আগবাঢ়িছিল। আৰু মন কৰিবলগীয়া কথাটো এইটো যে তেওঁ হাইড্ৰজেন আৰু অক্সিজেনক এইবাবেই বাছি লৈছিল কাৰণ ইহঁত যথেষ্ট সক্ৰিয় আৰু অধিকাংশ মৌলৰ লগতে ইহঁতে যৌগ গঠন কৰে। কোনে কৰে, হাইড্ৰজেন আৰু অক্সিজেনে। সেইকাৰণে হাইড্ৰাইড আৰু অক্সাইড, ঠিক আছে। গতিকে তেওঁ সেইধৰণে কৰি পেলাই কিছুমান কাৰ্ড তেওঁ বনাইছিল আৰু সেই কাৰ্ডবিলাকত বৈশিষ্ট্যসমূহ লিখি পেলাই কাৰ কি কেনেকুৱা অন্য মৌলবিলাকে ইহঁতৰ লগত ব্যৱহাৰ কৰে তাৰ ওপৰত নিৰ্ভৰ কৰি সেই কাৰ্ডবিলাকত তেওঁ লিখি গৈছিল। আৰু সেই অনুযায়ী তেওঁ লক্ষ্য কৰিলে যে কাৰ্ডবিলাক যেতিয়া সজালে তেওঁ দেখা পালে যে মৌলৰ অধিকাংশই পৰ্যাবৃত্ত তালিকা এখনত সিহঁতৰ পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত সজ্জিত হয়। যে তেওঁ দেখিলে যে এই ধৰ্মবিলাক একাদিক্ৰমে আমি যদি ক্ৰমাগতভাৱে চাওঁ তেতিয়াহ'লে পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত সিহঁতে ধুনীয়াকৈ সজ্জিত হৈ পৰে। গতিকে তেওঁ কৈছিল যে মৌলৰ অধিকাংশই পৰ্যাবৃত্ত তালিকা এখনত সিহঁতৰ পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত সজ্জিত। আৰু শেষত আমি ক'ব পাৰোঁ সেইকাৰণে যে মেণ্ডেলিভে এটা সূত্ৰ দিছিল, মেণ্ডেলিভৰ পৰ্যাবৃত্ত সূত্ৰ বুলি যাক কোৱা হয়, যে মৌলবোৰৰ ধৰ্মবোৰ সিহঁতৰ পাৰমাণৱিক ভৰৰ পৰ্যায়ক্ৰমে সলনি হয়। গতিকে এইটো হৈছে মেণ্ডেলিভৰ পৰ্যাবৃত্ত সূত্ৰ। আৰু এই মেণ্ডেলিভে যি শ্ৰেণীবিভাজনৰ আৰ্হি দিছিলে তাতে দুটা বস্তু পাওঁ আমি, এটা হৈছে বৰ্গ, এটা পৰ্যায়। বৰ্গবিলাক কি, মেণ্ডেলিভৰ পৰ্যাবৃত্ত তালিকাত থকা যিবিলাক থিয় স্তম্ভ আছিল সেই স্তম্ভবিলাকক বৰ্গ বুলি কৈছে ইংৰাজীত গ্ৰুপ। আৰু এনে বৰ্গ বা গ্ৰুপৰ সংখ্যা মুঠতে আছিলে 8টা। গতিকে মেণ্ডেলিভৰ পৰ্যাবৃত্ত তালিকাত সৰ্বমুঠ 8টা বৰ্গ আমি পাওঁ। একেদৰে আমি যদি পৰ্যায়ৰ কথা কওঁ, পৰ্যায়ক পেৰিয়ডছ বুলি কৈছে, মেণ্ডেলিভৰ পৰ্যাবৃত্ত তালিকাৰ অন্তৰ্গত পথালী শাৰীবোৰক যিবিলাক পথালীভাৱে থাকিব সেইবিলাকক পৰ্যায় বা পেৰিয়ডছ বুলি কৈছে, আৰু মুঠ পৰ্যায়ৰ সংখ্যা 7টা। বৰ্গবিলাক কি, থিয় স্তম্ভ যিবিলাক থিয় থিয়কৈ আছে এইটো, আৰু পৰ্যায়বিলাক পথালীকৈ আছে। গতিকে আমি সেইটো মন কৰিব লাগিব। তো ইমানখিনিয়ে আছিল আজিলৈ, ইমানতে এৰিছোঁ। ধন্যবাদ।